ডিব্ৰুগড়ত পুনৰ ব্ৰহ্মপুত্ৰৰ গৰা খহনীয়া, মোহনাঘাটত জাহগল পাৰ্কুপাইন জিঅবেগ, ডিব্ৰুগড় সুৰক্ষা বান্ধ চুলেহি ব্ৰহ্মপুত্ৰৰ পানীয়ে, ব্ৰহ্মপুত্ৰৰ গৰা খহনীয়াই পুনৰ ডিব্ৰুগড়বাসীলৈ কঢ়িয়াইছে ভাবুকি। মোহনাঘাটত ভয়ংকৰ খহনীয়া প্ৰতিৰোধৰ চেষ্টা কৰিও বিফল হৈছে জলসম্পদ বিভাগ। জলসম্পদ বিভাগে খহনীয়া ৰোধৰ নামত সম্পূৰ্ণ ভেকু ভাওনা কৰাৰ অভিযোগ। আজি প্ৰায় 10-15 মিটাৰ খহি গ'ল, বাঁহ জোবা আছিলে, গছ আছিলে, ইত্যাদি এইবিলাক বস্তু সম্পূৰ্ণ এই চকুৰ আগতে খহি গৈছে প্ৰায় 2 ঘণ্টামানৰ ভিতৰতে। জলসম্পদ বিভাগে ভয়ংকৰ খহনীয়া প্ৰতিৰোধৰ বিজ্ঞানসন্মত ব্যৱস্থা নকৰাত ডিব্ৰুগড় নগৰবাসীয়ে কটাবলগীয়া হৈছে বিনিত্ৰ ৰজনী। কোনো এটা মানে ভালকৈ ডিচিশ্যন এটা লোৱা নাই যে কিবা এটা কৰিব লাগিব ভালকৈ। অকল জিৰ' বেগ পেলাই থাকিলে ক'ত হ'ব? চাওক, আপোনালোকে কালি ইয়াত জিৰ' বেগ পেলাইছে, কিন্তু জিৰ' বেগ পেলোৱাৰ পাছতো গোটেই খহি লৈ গ'ল। পাৰ্কুপাইনো দিলেও কাম নাই ইয়াত, মানে ভালকৈ ডিচিশ্যনটো ল'লে আমাৰ কাৰণে ভাল, আৰু আমিও ল'ৰা ছোৱালী ইয়াত লৈ থাকে, ৰাতি থ'বলৈও আমাৰ অলপ চিন্তা এটা থাকে। তেওঁলোকে এটা চাইণ্টিফিক যিটো হয় সেইটো ব্যৱস্থা ল'লে ভাল হয়। ফকীৰগঞ্জত খহনীয়া জাহগল সোণাই বিল সুৰক্ষা বান্ধ, খহনীয়াত সুৰক্ষা বান্ধটো জাহ চোৱাত এতিয়া হাহাকাৰ পৰিস্থিতি। ফকীৰগঞ্জৰ ৰক্ষা কবচস্বৰূপ সোণাই বান্ধ নিশা খহাই নিয়াত এতিয়া অঞ্চলব্যাপী হাহাকাৰময় পৰিস্থিতি। কাকুৰপিটা অঞ্চলৰ যি সোণাই বিল আছিল, এই বিলটোৱে ব্ৰহ্মপুত্ৰৰ এইমাত্ৰ ব্ৰহ্মপুত্ৰ নদীয়ে সম্পূৰ্ণৰূপে গিলি খালে। আমি বহুতবাৰ চৰকাৰ প্ৰশাসন বা স্থানীয় বিধায়ক সংগঠক অনুৰোধ জনাইছিলোঁ যে যেনে তেনে আমাৰ অত্ৰ অঞ্চলৰ ৰাইজৰ স্বাৰ্থত ব্ৰহ্মপুত্ৰ গড়খনীয়ে প্ৰতিৰোধ কৰিব লাগে, স্থায়ী প্ৰতিৰোধ কৰিব লাগে। বান্ধটো খহোৱাত ফকীৰগঞ্জত অধিক জটিল পৰিস্থিতিৰ আশংকা। ইতিমধ্যে অৱৰ্ণনীয় পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হৈছে ফকীৰগঞ্জবাসীয়ে। ব্ৰহ্মপুত্ৰত জাহ যোৱাৰ উপক্ৰম হৈছে ফকীৰগঞ্জ বজাৰ। খহনীয়াৰ ফলত তীব্ৰ আতংক এতিয়া নৈ পৰিয়াৰ। ৰাইজ, আপোনালোকে ৰাজনৈতিক ঊৰ্ধত গৈ নেতাসকলে পিছে পিছে ঘূৰি থকাতকৈ অন্ধভক্ত হোৱাতকৈ আপোনালোকে ওলাই আহক, সজাগ হওক, সচেতন হওক, নহ'লে কিন্তু আজি ব্ৰহ্মপুত্ৰ নদীয়ে যিদৰে গিলি খাইছে সোণাই বিলক, আগন্তুক দিনক এই নেতাবিলাকেও আমাক গিলি খাব, ৰাইজক গিলি খাব। মাজুলীৰ চাৰিওফালে এতিয়া তীব্ৰ ৰূপ ধাৰণ কৰিছে খহনীয়াই। চপৰা চপৰে ব্ৰহ্মপুত্ৰত জাহ গৈছে ঘৰ, ভেটি, কৃষি পথাৰ। খহনীয়াৰ ফলত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে মাজুলীবাসীৰ। তাৰ মাজতে মাজুলীত খহনীয়া প্ৰতিৰোধৰ কাম আৰম্ভ কৰিছে ব্ৰহ্মপুত্ৰ বোৰ্ডে। ইয়াৰ পিছতো আতংক কমা নাই সমগ্ৰ মাজুলীত। আমি উলচনৰ পৰা যিটো পাৰ্কুপাইন আৰু জিঅবেগ গোটেই ব্ৰহ্মপুত্ৰ ছাইডটো দিয়া দেখিছে, আৰু 300 কোটি যেতিয়া হৈছে, এতিয়া বৰ্তমান আমাৰ মেক্সিমাম 4 কোটি টকাৰ এতিয়া পাৰ্কুপাইন আকৌ আৰম্ভ হৈছে। ব্যুৰ' ৰিপৰ্ট, DY365।